ধনশিৰি মহকুমাৰ সৰুপথাৰত বীৰ লাচিত সেনা নামৰ সংগঠনটোৰ সাতজন সদস্যক গ্ৰেপ্তাৰ কৰা হৈছে। সৰুপথাৰ নগৰৰ মাজমজিয়াত থকা এম আই মোবাইল শ্ব'ৰুমত বীৰ লাচিত সেনাৰ একাংশ সদস্যই দাবী ধমকি দি দোকানখন তলা লগাই দিয়াৰ পিছতে সোমবাৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বীৰ লাচিত সেনাৰ সাতজনকৈ সদস্যক। ধনশিৰি মহকুমা আৰক্ষী বিষয়া ত্ৰিনয়ন ভূঞাৰ নিৰ্দেশত সৰুপথাৰ আৰক্ষীয়ে ইতিমধ্যে সদস্যকেইজনক গ্ৰেপ্তাৰ কৰিছে। আনহাতে বীৰ লাচিত সেনাৰ সদস্যসকলে জানিবলৈ দিয়া অনুসৰি দোকানখনৰ স্বত্বাধিকাৰীগৰাকীয়ে তাৰে এজন কৰ্মচাৰীক বিগত চাৰি মাহ ধৰি দৰমহা নিদিয়াৰ বাবে বীৰ লাচিত সেনাৰ সদস্যসকলে মোবাইল শ্ব'ৰুমটোত তলা লগাই বন্ধ কৰি দিছিল আৰু এই অভিযোগৰ ভিত্তিতে সৰুপথাৰ আৰক্ষীয়ে সাতজনকৈ বীৰ লাচিত সেনাৰ সদস্যক গ্ৰেপ্তাৰ কৰিছে। গ্ৰেপ্তাৰ কৰা লোককেইজন হৈছে দীপেন গগৈ, দীপজ্যোতি তালুকদাৰ, তৰুণ লাহন, ৰিণ্টু গগৈ, জয়ন্ত গগৈ, দীপেন গগৈ আৰু গুণ হাজৰিকা। ইতিমধ্যে সৰুপথাৰ আৰক্ষীয়ে আটাইকেইজন ব্যক্তিক জেইল হাজোতলৈ প্ৰেৰণ কৰিছে। এৰেষ্ট কৰিছে তেওঁলোকে তিনিটাকৈ ভুৱা গোচৰ আনিছে যিকেইটা আপোনাৰ নন ভেলিয়েবল ছেকশ্যন লগাইছে। আপোনালোকক মই ছেকশ্যনকেইটা দি দিম। কিন্তু তেওঁলোকে আৰু যিজন ব্যক্তি, যিজন এই মনোজ বৰুৱা নামৰ যিজন এমপ্লয়, সেই এমপ্লয়জনে আমাক কৈছে যে তেওঁলোকে কোনো ধন দাবী কৰা নাই। মই তেওঁৰ লগত কথা পাতিছিলোঁ, মই সুধিছিলোঁ যে আমাৰ সংগঠনৰ পৰা কোনোবাই ধন দাবী কৰিছিল নেকি। তেওঁ কৈছে যে এনেকুৱা একো হোৱা নাই। আমাৰ ওচৰত গোটেইখিনি কল ৰেকৰ্ডিং আছে তেওঁৰ, আৰু তেওঁ কৈছিল যে দোকানখন বন্ধ কৰাৰ কাৰণেহে আমি অভিযোগটো দিছিলোঁ। যদি দোকানখন বন্ধ কৰাৰ কাৰণে অভিযোগটো দিছে, তেতিয়াহ'লে ইয়াততো তেওঁ নন ভেলিয়েবলত এক্সট্ৰৰ্চনৰ ছেকশ্যন কিছুমান লগাইছে। তো এনেকুৱাটো হ'ব নালাগিছিল, আমি সিমানেই ভাবোঁ। এতিয়া অসম প্ৰশাসনক যদি এনেদৰে তেওঁলোকে কাম কৰিব বিচাৰে, জনসাধাৰণৰ যিখিনি আমাৰ দৰে মিডিল ক্লাছ ফেমিলি আছে, তেওঁলোকে কেতিয়াও তেওঁলোকৰ ওচৰত নাযায়। তেওঁলোকে সদায় বীৰ লাচিত সেনাক বিচাৰিব। বীৰ লাচিত সেনাৰ ওপৰত আস্থা আছে কাৰণে এই পৰিয়ালটো আমাৰ ওচৰলৈ আহিছিলে। আজি যদি তেওঁলোকে ভালদৰে কাম কৰিলেহেঁতেন, সৰুপথাৰ থানাই যদি ভালদৰে কাম কৰিলেহেঁতেন, তেতিয়াও কেতিয়াও বীৰ লাচিত সেনাৰ ওচৰলৈ কোনো এজন ব্যক্তি, ইয়াৰ জনসাধাৰণ, আমাৰ ওচৰত আহিব লগা নহয়। আজিও তেওঁলোকে আমাৰ ওপৰতে বিশ্বাস ৰাখিছে।